এই মুহূর্তত আহি পৰিছে ৰাজ্যখনৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আৰু এনে ধৰণৰ খবৰসমূহ প্ৰতিদিনে চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব হিন্দুক বন্ধ আখ্যা গুজৰাটৰ ৰাজ্যপালৰ এই মুহূৰ্তত জনাওঁ এটা ব্ৰেকিং নিউজ হিন্দুক বন্ধ আখ্যা দিয়াক লৈ এতিয়া সৰ্বত্ৰে চৰ্চা আৰম্ভ হৈছে গুজৰাটৰ ৰাজ্যপাল আচাৰ্য দেৱব্ৰতই এইবাৰ হিন্দুক বন্ধ আখ্যা দিছে প্ৰাকৃতিক কৃষি সম্পৰ্কীয় এখন আলোচনা চক্ৰত কৃষকসকলক সম্বোধন কৰি আগবঢ়োৱা ভাষণত এই বিতৰ্কিত মন্তব্য কৰিছে গুজৰাটৰ ৰাজ্যপালে তেওঁ উল্লেখ কৰিছে যে হিন্দুসকল বন্ধ কিয়নো গোমাতা বুলি পূজা কৰি অহা গৰুক উদ্দেশ্য পূৰণৰ পাছত ত্যাগ কৰে হিন্দুৱে হিন্দুসকলে গৰুৱে গাখীৰ দিয়া বন্ধ কৰিলে গৰুবোৰ ত্যাগ কৰে বা বিক্ৰী কৰি দিয়ে বুলি অভিযোগ উত্থাপন কৰে ৰাজ্যপাল গৰাকীয়ে বুধবাৰে নৰমাত জিলাৰ ৰাজপিপলা চহৰৰ সমীপৰ পইচা গাঁৱত অনুষ্ঠিত আলোচনা চক্ৰখনত তেওঁ কৈছে হিন্দুৱে এফালে গোমাতা বুলি গৰুক পূজা কৰে উপাসনা কৰে কপালত তিলক আঁকে কিন্তু একেজনী গৰুকে গাখীৰ দিয়া বন্ধ কৰাৰ পাছত বেলেগৰ হাতত গতাই দিয়ে বা এৰি দিয়ে বুলি ৰাজ্যপালগৰাকীয়ে মন্তব্য কৰে এনেবোৰ কাৰণতে তেওঁ হিন্দুক দংগী অৰ্থাৎ বন্ধ আখ্যা দিছে গুজৰাটৰ ৰাজ্যপালে উল্লেখ কৰা মতে গোমাতা শব্দটোৰ অৰ্থ প্ৰথমে বুজিব লাগিব কি কাৰণত গোমাতা বুলি কোৱা হয় জানিব লাগিব লগতে ৰাজ্যপাল আচাৰ্য দেৱব্ৰতে কৃষকক ৰাসায়নিক পদ্ধতিৰে কৰা কৃষি কৰ্ম ত্যাগ কৰিবলৈ আহ্বান জনায় তেওঁ লগতে কয় যে গোবৰ আৰু গোমূত্ৰক সাৰ তথা কীটনাশক হিচাপে ব্যৱহাৰ কৰিলে ঈশ্বৰ সুখী হ'ব সেয়েহে তেওঁ জৈৱিক পদ্ধতিৰে কৃষি কৰ্ম কৰাৰ বাবে কৃষকসকলক আহ্বান জনাইছে সেইবাবে গুজৰাটৰ ৰাজ্যপাল দেৱব্ৰতে হিন্দুসকলক ভণ্ড বুলি আখ্যা দিছে পৰৱৰ্তী খবৰটো হৈছে এফালে ভাঙি দিয়া হৈছে অসমত মাদ্ৰাছা আনফালে ৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰৱেশ পৰীক্ষাসমূহত জিলিকিছে কোৰাণৰ হাফিজ মাদ্ৰাছাত পঢ়িলে ডাক্তৰ ইঞ্জিনিয়াৰ নহয় বুলি কোৱা সকলক এতিয়া এই ভিডিঅ'টো আপোনালোকক দেখুৱাইছোঁ আৰু আপোনালোকে মনোযোগেৰে শুনক অসমত এফালে ভাঙি দিয়া হৈছে মাদ্ৰাছা আনফালে ৰাষ্ট্ৰীয় পৰ্যায়ৰ প্ৰৱেশ পৰীক্ষাত জিলিকিছে কোৰাণৰ হাফিজ চাওক এইবাৰ নেট পৰীক্ষাত 680 নম্বৰ লাভ কৰিছে হাফিজ মোহাম্মদ আলী ইকবালে মই ফটো আকাৰত দেখুৱাইছোঁ নেট মাৰ্কছ ইয়াত দিয়া আছে 680 নম্বৰ লাভ কৰিছে হাফিজ মোহাম্মদ আলী ইকবালে তাৰ পাছত আহিছে হাফিজ গুলমান আহমেদ জেৰদি তেওঁ লাভ কৰিছে 646 নম্বৰ তাৰ পাছৰ হাফিজজন হৈছে মহত আব্দুল্লাহ মহত আব্দুল্লাই লাভ কৰিছে নেট পৰীক্ষাত 632 নম্বৰ হাফিজ হুজাইফা হাফিজ হুজাইফাই লাভ কৰিছে 602 নম্বৰ নেট পৰীক্ষাত যিসকলে মুছলমানসকলক লৈ কয় যিসকলে মাদ্ৰাছাত পঢ়ি ইঞ্জিনিয়াৰ ডক্টৰ হ'ব নোৱাৰিব বুলি কয় তেওঁলোকে এই ভিডিঅ'টো চাওক আৰু শ্বেয়াৰ কৰক যাতে আন মানুহে চাব পাৰে যে অকল স্কুলত পঢ়ি যে ইঞ্জিনিয়াৰ ডক্টৰ হ'ব পাৰে তেনে নহয় মানুহৰ মনোযোগ ইচ্ছা শক্তি থাকিলে হাফিজসকলেও নেট পৰীক্ষাত অৱতীৰ্ণ হ'ব পাৰিব ডক্টৰ হ'ব পাৰিব ইঞ্জিনিয়াৰো হ'ব পাৰিব বহুতে নাজানে যে নেট পৰীক্ষা কি NEET নেট পৰীক্ষা হৈছে মই সেইসকলক কৈছোঁ যিসকলে বুজি পোৱা নাই নেট হৈছে দ্য নেশ্যনেল ইলিজিবিলিটি এণ্ট্ৰেন্স টেষ্ট ফৰ্মেলি অল ইণ্ডিয়া প্ৰি মেডিকেল টেষ্ট এইটো হৈছে অল ইণ্ডিয়া বেচিছৰ ভাৰতৰ অল ইণ্ডিয়া বেচিছৰ প্ৰি মেডিকেল টেষ্টৰ কাৰণে এইটোত বহিব লাগে ইজ অল ইণ্ডিয়া প্ৰি মেডিকেল টেষ্ট ইজ দ্য কোৱালিফাইং টেষ্ট এইটো কোৱালিফাই কৰাৰ কাৰণে টেষ্ট কিহৰ কাৰণে MBBS
and BDS programs in Indian Medical and Dental College. Aru ya hoise, it is conducted by the National Testing Agency, NTA. এতিয়া আপোনালোকে গম পাইছে নেটৰ ফুল ফৰ্মটো আপোনালোকে গম পাইছে আৰু নেট পৰীক্ষা কিহৰ কাৰণে হয় নেট পৰীক্ষা ফৰ্মেলি এটো হৈছে সমগ্র ভাৰত বিচিছ ৰাষ্ট্ৰ আমাৰ ভাৰতৰ গুটেই ভাৰত বৰ্ষলৈ এটো অল ইণ্ডিয়া প্ৰি মেডিকেল টেষ্ট মানে মেডিকেল টেষ্টৰ যেটো প্ৰি মেডিকেল প্ৰৱেশ মানে মেডিকেলৰ কাৰণে কোৱালিফাই হ'বৰ কাৰণে এটো পৰীক্ষা দিব লাগে আৰু ইয়াই হৈছে নেট NEET ন্যাশনাল ইলিজিবিলিটি Entrance test to porikha dibo lage etu kihor kane qualifying for MBBS and BDS medicine of bachelor of surgery